ক্রমত ভয়ঙ্কর বিপদৰ দিশে ধাবমান বৰাক উপত্যকা মৃত্যু উপত্যকালৈ পৰ্যবেক্ষিত হৈছে বৰাক ইতিমধ্যে বৰাকত 75 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে কৰোনাত করিমগঞ্জ কোভিড কেয়াৰ চেণ্টাৰ দায়িত্ব থকা এগৰাকী চিকিৎসকে কয় যে যিসকল কোভিড আক্ৰান্ত ৰোগী পলমকৈ চিকিৎসা কেন্দ্ৰলৈ আহিছে তেওঁলোকৰ সৰহ সংখ্যকেই মৃত্যুমুখত পৰিছে আৰু করিমগঞ্জৰ পৰা এই সন্দৰ্ভত আমাক শেহতীয়া খবৰ জনাব শেহতীয়া পৰিস্থিতি সন্দৰ্ভত খবৰ জনাব আমাৰ সাংবাদিক অসীম দেৱে আমি অসীম দেৱৰ ওচৰলৈ গৈছোঁ ভয়াবহ বিপদৰ দিশে বৰাক ততা অসম ক্ৰমাত যেন মৃত্যু উপত্যকালৈ পৰিণত হৈছে বৰাক ততা অসম ইতিমধ্যে বৰাকৰ 75 জন আৰু সমগ্ৰ অসমত 430 জনকৈ লোক কৰোনাৰ কাৰণে মৃত্যুমুখত পতিত হৈছে কিন্তু এই মৃত্যুমুখত পতিত হোৱা যিসকল হৈছে দিনে দিনে বাঢ়ি আছে যি মৃত্যুৰ হাৰ এই মুহূৰ্তত আমি উপস্থিত আছোঁ করিমগঞ্জৰ কোভিড ট্ৰিটমেণ্ট চেণ্টাৰত আৰু দেখিবলৈ পোৱা গৈছে যে এই কোভিড ট্ৰিটমেণ্ট চেণ্টাৰত করিমগঞ্জ জিলাৰ যিসকল কৰোনা আক্ৰান্ত হৈ আছে তেওঁলোকক ইয়াতে প্ৰথমে চিকিৎসা কৰা হয় আৰু যিসকলৰ অৱস্থা বেয়া হয় তেওঁলোকক শিলচৰ মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হয় এই মুহূৰ্তত আমাৰ সৈতে আছে করিমগঞ্জ কোভিড ট্ৰিটমেণ্ট চেণ্টাৰৰ দায়িত্ব থকা ডক্টৰ ৰাজশেখৰ চক্ৰৱৰ্তী মই তেখেতৰ পৰাও জানিব বিচাৰিম ক্ৰমাৎ যেন মৃত্যু উপত্যকালৈ পৰিণত হৈছে সমগ্ৰ বৰাক তথা অসম ইতিমধ্যে অসমত 430 গৰাকী লোক মৃত্যুমুখত পতিত হৈছে আৰু বৰাকৰ 3খন জিলাৰ প্ৰায় 75 জনকৈ লোক ইতিমধ্যে মৃত্যুমুখত পতিত হৈছে কিয় কাৰণে এনেকুৱা মানে মৃত্যু উপত্যকালৈ পৰিণত হৈ আছে নমস্কাৰ কথাটো হ'ল আজি আমাৰ করিমগঞ্জ জিলাত আমি 35 মৃত্যু পাইছোঁ আমাৰ ইয়াতো এইটো হস্পিটেলত 8% জোখাইছে আৰু বাকী 27 জন শিলচৰ চিকিৎসা মহাবিদ্যালয়ত গৈ পেলাই ঢুকাইছে এইটো আমি ষ্টাডি কৰি পেলাই পাইছোঁ কি যিসকল মানুহ আমাৰ ইয়াতে লেট আহি আছে লেট প্ৰেজেণ্টেশ্যন কৰি আছে সিহঁতক মানে আমাৰ সিহঁতৰ ফালে ডেঞ্জাৰাছটো লেভেলটো বেছি বাঢ়ি গৈ আছে মৃত্যুৰ হাৰটো সেইফালেই বেছি যোনে যোনে আহি লেট আহি আছে যোনে আগত আহি আছে আৰ্লি ট্ৰিটমেণ্ট ষ্টাৰ্ট হৈছে আৰ্লি আমাৰ আজিকালি আপুনি চাওক আমাৰ ৰেমডেচিভিৰ ট্ৰিটমেণ্টটো শিলচৰ মেডিকেল কলেজত হৈ আছে প্লাজমা থেৰাপিও ইতিমধ্যে আমাৰ ষ্টাৰ্ট হৈছে শিলচৰ মেডিকেল কলেজত বাকী আমাৰ ফেভিফ্লুইড অক্সিজাইক্লিন আইভাৰমেক্টিন সেইবিলাকো ষ্টাৰ্ট হৈছে যোনে যাৰ যাৰ ট্ৰিটমেণ্ট আগৰ পৰা ষ্টাৰ্ট হৈছে এটা আৰ্লি ষ্টেজ সিহঁতৰ কিন্তু আমি কিবা এটা ডেঞ্জাৰ ছাইন হ'লেও আমি কিন্তু ঘূৰি ফিলাই পাইছোঁ ঘৰত তেওঁলোকে সুস্থ হৈ গৈছে কিন্তু যিহেতু যিসকলে আমাৰ লেট প্ৰেজেণ্টেশ্যন কৰি আছে চাওক আজি আমাৰ SPO2 94ৰ তলত গ'লে যোনটো আমাৰ পালছ অক্সিমিটাৰ আছে তাতে যদি 94ৰ তলত যায় তেতিয়াহে আমাৰ অক্সিজেন ষ্টাৰ্ট কৰি দিব লাগে কিন্তু আমি এনেকুৱা পেচেণ্ট পাইছোঁ যিহেতু 36% 52% ছিভিয়াৰ ৰেস্পিৰেটৰী ডিষ্ট্ৰেছ উশাহ লোৱাৰ প্ৰব্লেমটো বহুত বেছি সেইটো অৱস্থাতে আহিছে আমাৰ ইয়াতে অহাৰ পিছত 1 ঘণ্টা আধা ঘণ্টা 2 ঘণ্টাৰ ভিতৰতে আমি ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰাৰ লগালগেই তেওঁলোক ঢুকাইছে সেইকাৰণে মই জনসাধাৰণক মানে আশা কৰিম কি আপোনালোকে যিমান পাৰে আগত আহক কিবা এটা জ্বৰ কাহ চিমটম হ'লে আপোনাৰ যদি আজিকালিতো চিমটম আপোনালোকে চবেই গম পায় আগত আহি পেলাই টেষ্ট কৰক আমাৰ ইয়াতে টেষ্ট হয় বাহিৰতো প্ৰাইভেটো আজিকালি টেষ্ট হয় আপুনি যদি প্ৰাইভেটতো কৰি আছে ইয়াতেও টেষ্ট কৰি আছে টেষ্টটো কৰক ডক্টৰৰ লগত যোগাযোগ কৰক আৰু আপোনাৰ ডক্টৰ সান্নিধ্যই আহক সোনকালে টেষ্ট হ'লে সোনকালে ধৰা পৰিলে আমি পেচেণ্ট আমি এই যুদ্ধত আমি জিকিব পাৰিম